এইটো ভাল প্ৰজেক্ট আৰু নারী সবলীকৰণৰ কাৰণে এই প্ৰজেক্টটো অত্যন্ত প্ৰয়োজনীয়। আমি যে দেখিলোঁ ইমপ্লিমেণ্টিং এজেঞ্চি বা টেকনিকেল এজেঞ্চি বা এনেকুৱা ধৰণৰ যিখিনি বেলেগ বেলেগ ফাৰ্মে তিনিটা বিভাগে তিনিটা পৰ্যায়ৰ বিভিন্ন কাম ইয়াত কৰিছে, ছাপ্লাই পাৰ্টিও বেলেগ, সেইখিনিলৈকে ঠিকে আছে, সেইখিনিলৈকে বৰ ধুনীয়া কাম, তেওঁলোকৰ পৰিকল্পনাটো ভালেই। কিন্তু আমি যেতিয়া আহি দেখিলোঁহি ইয়াত যিখিনি মানে সামগ্ৰী পৰি আছে, যিখিনি আমাৰ মানে যিখিনি মেচিনাৰী সামগ্ৰী পৰি আছে, সেইখিনি কমে ধ্বংসৰ গঢ়ালৈ গৈ আছে, কাৰণ সেইখিনি এতিয়ালৈকে ব্যৱহাৰ অনুপযোগী হোৱালৈকে গৈ আছে, দিশলৈকে গৈ আছে। কাৰণ এইখিনি তেওঁলোকে কোৱা মতে কোনোবা প্ৰজেক্ট অহা নাই, বা যিখিনি আমাৰ মানে কৰ্মশালা বা যিখিনি তেওঁলোকক প্ৰশিক্ষণৰ দিব লাগে সেইখিনিকে তেওঁলোকে অহা নাই বুলি কৈছে, বা সেইখিনি হোৱা নাই। কিন্তু কিয় হোৱা নাই সেইটো আচৰিত হৈছোঁ, কাৰণ হোৱালৈকেতো মেচিনাৰীবোৰ নাথাকিব। গতিকে এটা কোটিটকীয়া প্ৰজেক্ট, আৰু আমি দেখি পালোঁ কনষ্ট্ৰাকশ্যন কোম্পানী এটা বনাইছিলে এইটো গোটেই ঘৰটো 2 কোটি কিমান লাখ টকা, গোটেই প্ৰায় 3 কোটি টকা এটা প্ৰজেক্ট, কিন্তু এতিয়া ধ্বংস বা ফাট চিয়াল ফাট দিছে। গতিকে এই গোটেইখিনি চাই এটা কথা অনুভৱ হৈছে যে এটা ইমান ধুনীয়া এটা চিন্তাৰ এটা পৰিকল্পনাৰ প্ৰজেক্টৰ এই আচলতে অৱস্থাই স্বাভাৱিকতে আমাক ভবাই তুলিছে। কিন্তু আৰু এটা কথা এইখিনিতে আমাৰ মনলৈ আহে, নাৰী সবলীকৰণৰ কাৰণে এই প্ৰজেক্টটো ইমানেই সুন্দৰ প্ৰজেক্ট আছিলে, কিন্তু এই অঞ্চলটোত বা মাজুলীত বা মধ্য মাজুলী অঞ্চলত ইয়াৰ সজাগতা নাই। আমাৰ ধৰক একাংশ মহিলা আহিছে কোন 2-1খন গাঁও, কিন্তু অধিকাংশ গাঁৱৰ মহিলাই এই প্ৰজেক্টটোৰ কথা নাজানে। ইমান ধুনীয়া এটা প্ৰজেক্ট আছে, এতিয়া প্ৰচাৰ প্ৰসাৰো আচলতে বিশেষ গুৰুত্ব দিয়া নাই। আচলতে এছ জি চলি আছে, তেনেকুৱা ধৰণৰ এটা চাগে চলি আছে, কিন্তু তেনেকুৱা হ'ব নালাগে। সমবায়টো আমি ৰেজিষ্টাৰ্ড কৰা, কোঅপাৰেটিভ ৰেজিষ্টাৰ্ড সমবায় আণ্ডাৰতে ৰেজিষ্টাৰ্ড কৰা, কিন্তু এইটো চোৱা চিতাৰ মেনেজমেণ্টৰ এটা নিজস্ব বডি এটা আছে, যিটো নেকি ৰেংগাম কোঅপাৰেটিভৰ 15-জনীয়া এটা বিষয়ববীয়া হেৰি আছে, BOD আছে, ইহঁতে মেনেজমেণ্টৰ কামটো কৰে। সেইটো মই একজেক্টলি ক'ব নোৱাৰিম, কিন্তু আগতকৈ অলপ উন্নত হৈছে, আগতকৈ অলপ ভাল হৈছে। আৰু আশা কৰোঁ কি এইবোৰ বস্তু মেচিনাৰী ইউজ কৰাৰ পিছত ডেফিনেটলি অলপ আৰু ভাল হ'ব, সেইটো আশা কৰোঁ। আচলতে ইয়াতে যিবোৰ বস্তু আছে সেইবোৰ একৰ্ডিং টু যেনেকৈ গাইডলাইন আছে সেইমতে চলাবলৈ আমি হেৰি, আৰু ইয়াতে ইমান প্ৰফেচনেলিও আমি হোৱা নাই কি চববোৰ একেলগে চলাই দিম। তো ষ্টেপ বাই ষ্টেপ আমি চেষ্টা কৰি আছোঁ যিমান পাৰোঁ আমি যাতে আগবঢ়াই নিব পাৰোঁ, তেনেকুৱা আৰু। বৰ্তমান ৱেবিং আপোনাৰ ৱেবিঙৰ প্ৰশিক্ষণ হৈ আছিলে, আৰু লগতে আমাৰ এটা 20-জনীয়া গ্ৰুপো আছে। এই গ্ৰুপটোৰ স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং, যেনেকৈ ধৰক আপোনাৰ মাৰ্কেটিং বা আৰু মাৰ্কেটিং লগতে আপোনাৰ কমিউনিটিক যেনেকৈ মিটিং মাটাঙত কেনেকৈ আগবঢ়াই নিয়া হয়, সেইটো হয় ঠিকেই। ইয়াতে যিটো আপোনাৰ পইচাৰ কথা কোৱা হৈছে সেইবোৰ বিল্ডিংটোৰ কাৰণে নহয়, 2 কোটি 77 লাখ টকা, সেইবোৰ বাকী যিবোৰ মেচিনাৰী বস্তু আছে, বিল্ডিংটো 80 লাখ ছামথিং এনেকুৱা ৰেঞ্জৰ বিল্ডিং, আৰু লগতে বাকী বস্তুবোৰক লৈ এই টোটেল এমাউণ্টটো হয়। আৰু যিবোৰ বস্তু এতিয়াও আমাৰ প্ৰায়বোৰ বস্তু আহিছে, কিন্তু এতিয়া 2-3টামান বস্তু এতিয়াও ইনষ্টলেশ্যন কৰিব লগা আছে, বিশেষকৈ আমাৰ ট্ৰেন্সফৰ্মাৰটোৰ কাৰণে কিছুমান মেচিনাৰী, যিটো নেকি হাই ভল্টেজৰ মেচিন আছে, যেনেকৈ কেলেণ্ডাৰিং মেচিন বা আপোনাৰ ডাইং মেচিন, সেইবোৰ এটা হাই ভল্টেজ লাগে, যিটো কাৰণে আমাৰ ট্ৰেন্সফৰ্মাৰ যোগান ধৰিব নোৱাৰাৰ কাৰণে সেইটো অৱস্থা হৈছে। আৰু সেইটো মেইনলি ছাপ্লায়াৰ লগতো কথা আছে, ছাপ্লাইয়ে যোগাযোগ কৰিছে, আমিও আমাৰ ফালৰ পৰা ৰেংগামৰ ফালৰ পৰা যোগাযোগ কৰিছোঁ, কিন্তু APDCLৰো কিছুমান আমি হেৰি পাইছোঁ, এজ এ কাষ্টমাৰ যিমান ৰেছপঞ্চ পাব লাগে ইমানটো আমাৰ এতিয়াও হেৰি যোগান ধৰিব পৰা নাই, ইহঁতে দিব পৰা নাই। তো সেইটোৰ কাৰণে আমি কিছুমান কাম অলপ মানে হেৰি হৈছে, বাদ পৰি গৈছে। আমাৰ ধৰক কিছুমান চিলাইৰ হাই মানে যেনেকৈ চিলাই মেচিন, কিছুমান চিলাই মেচিন এনেকুৱা যে আপোনাৰ বহুত মানে ভল্টেজ লাগে, সেইবোৰো ষ্টাৰ্ট কৰিব পৰা নাই। এই ঘৰটো যে মজিয়া ফাটি যোৱা আমি দেখিছোঁ, হয় মজিয়া ফাটি যোৱাটো আচলতে এইটো আপোনাৰ 2 বছৰ আগতে বনোৱা ধৰক, আৰু ইমান সোনকালে হেৰিও হ'ব নালাগিছিলে, অলপতো ক'ৰবাত এইটো গাফিলতি হৈছে। কিন্তু ধৰক আপোনাৰ আমি বস্তুবোৰ ইফালে ইফালে অনা নিয়া কৰি থাকোঁ, আৰু যেনেধৰণে সাৱধানতা ল'ব লাগে ইমানটো হেৰি কৰা নাই, কিন্তু হ'লেও যেনেকৈ নহওক আমি যিমান এক্সপেক্ট কৰিছিলোঁ ধৰক যিমান ভাল হ'ব লাগে ইমানটো হয়তো হোৱা নাই, যিটো কাৰণে এইটো অৱস্থা। কিন্তু ইহঁতে আপোনাৰ 3 বছৰৰ কাৰণে গেৰাণ্টি লৈছে, তো সেইটো আকৌ ইহঁতে ৰিপ্লেচ কৰি দিব, ভাল কৰি দিব, সেইটো ইহঁতৰ দায়বদ্ধ আছে। তো সেইটোক লৈ আমি ৰৈ আছোঁ, আৰু সেইটো জনাইছোঁ। ৱালবোৰো ফাটিছে, হয় ৱাল ফাটিছে, এই আগৰ ৱালটো যোৱাবাৰৰ ভূমিকম্প, ডাঙৰ ভূমিকম্পত হৈছে, সেইটোৰ কথাও আমি জনাইছোঁ, ওপৰৰ কৰ্তৃপক্ষক জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ
যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।